হেল্ল' মোৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আপোনালোকে যে ভাবিছে এইজনী আজি এইটো কি দেখুৱাইছে, মই এয়া কি ভালকৈ দেখুৱাই দিওঁ হ'ব। আজি আচলতে মই এটা চেলেঞ্জৰ সন্মুখীন হৈছোঁ। মোক এগৰাকীয়ে টোপোলাটো দি ক'লে যে এইখিনিৰে মই আধা ঘণ্টাৰ ভিতৰত কিবা এটা স্পেচিয়েল বনাব লাগে। মাত্ৰ আধা ঘণ্টা সময় দিলে, আৰু দেখিছে পাচলি এয়া কি দিলে, আৰু হ'ব লাগিব মাত্ৰ এবিধ। গতিকে মই কি বনাওঁ ভাবিলোঁ, আৰু ভাবিবলৈ বেছি সময় নাই। গতিকে মই ভালকৈ কল আৰু আলুখিনি ধুই প্ৰেছাৰ কুকাৰত 4টা হুইচেল বাজিব দিলোঁ। এতিয়া গৰম হৈ আছে। অকণমান হাতেৰে চুব পৰা হ'লে মই কি কৰিম জানেনে? কি কৰিম বাৰু? এইদৰে কল আৰু আলুৰ বাকলিখিনি গুচাই ল'ম। আপোনালোকে ধৰিব পাৰিছেনে মই কি বনাইছোঁ বা কি বনাবলৈ গৈ আছোঁ? যদি আপোনালোকে বুজি পাইছে, এতিয়াই প্লিজ কমেণ্ট বক্সলৈ যাওক আৰু মোক জনাওক। আলু আৰু কলখিনি বাকলি ভালদৰে গুচাই ল'ব লাগিব, আৰু এইখিনি আমি গুচাই লোৱাৰ পিছতে খুব ভালদৰে পিটিকিম। ইচ্ছা কৰিলে আপোনালোকে হাতেৰে পিটিকি ল'ব পাৰে। মই চামুচৰ সহায়ত পিটিকিছোঁ। এইদৰে চামুচখনৰ পিঠিটোৰে যে হেঁচুকি আমি এইখিনি মিহলাওঁ নহয়, একেবাৰে মিহি হৈ যাব। ঠিক হাতেৰে পিটিকাৰ দৰে। আপোনালোকে ইচ্ছা কৰিলে মেছাৰ ইউজ কৰিব পাৰে। অলপ গৰম হৈ আছে কাৰণে মই চামুচ লৈছোঁ, আৰু ইয়াতে মিহলাম সোৱাদ অনুসৰি হালধি আৰু নিমখ। অকণমান মছলা মিহলাম। মই মিহলাইছোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি। জলকীয়া গুড়ি আপোনালোকে যদি খাই দিব। মই জ্বলা একেবাৰে ব্যৱহাৰ কৰা নাই, কাৰণ যোনে চেলেঞ্জ কৰিছে তেখেতে জ্বলা য'তো নাখায়। আৰু ইয়াত মই দিছোঁ অকণমান ৰিফাইণ্ড অইল, আৰু ইয়াতেতো আছে মেজিক। এনেকৈ বনালে খাবলৈ খুব সোৱাদ হয়। এবাৰ বনাই চাব, আৰু বনাই চাই মোক কেনে পালে জনাব। আৰু দিছোঁ এয়া গৰম মছলা মই অলপ সৰহকৈ দিছোঁ দেই। আকৌ এতিয়া মছলাখিনিৰ সৈতে আলু আৰু কাচকলখিনি ভালদৰে মিহলাই ল'ম, যাতে মছলা, আলু আৰু কলখিনি খুব ভালদৰে মিহলি হৈ যায়। এয়া চাওক, মই ভালদৰে মিহলি কৰি লৈছোঁ। একেবাৰে মসৃণ হৈ গৈছে। আনহাতে মই কেৰাহী এখনত হ'ব দিছোঁ তেল গৰম, আৰু এইটো ভিডিঅ' কৰোঁতে স্কিপ হৈ গ'ল মোৰ, সেইকাৰণে মই আকৌ ইয়াত বেচন মিহলাইছোঁ। বেচনত মিহলাইছোঁ মই হালধি আৰু নিমখ, আৰু পানী দি পেলাই ঘোল বনাই লওঁ। প্ৰথমতে মই যেতিয়া বেচনৰ ঘোলটো বনাইছিলোঁ, ভিডিঅ'টো কিবা কাৰণ কৰা নহ'ল, গতিকে মই আকৌ মিহলাই দেখাই দিছিলোঁ, কিন্তু ডাঠ হ'ল। গতিকে এটা অকণ পানী দিব লাগিব, আৰু চাওক ঘোলটো ঠিক এনেকুৱা হ'ব লাগিব। মই বাৰু চামুচে দেখুৱাই দিওঁ আপোনালোকক দেই। এয়া চাওক, ঘোলটো ঠিক এনেকুৱা হ'ব লাগিব, ঠিক এনেকুৱা। মই তেল গৰম হ'ব দিছোঁ, গতিকে তেলখিনি গৰম হৈ গৈছে। এতিয়া গৰম তেলখিনিৰ ফ্লেমটো অকণমান ল' কৰিছোঁ। তেল মই খুব কম লৈছোঁ, কাৰণ কম তেলত যিমানেই বনাওঁ স্বাস্থ্যৰ কাৰণে সিমানেই ভাল। আৰু পিটিকাখিনিৰ মই এইদৰে সমান জোখৰ একোটা বল বনাই লৈছোঁ। এয়া হ'ল 1 নম্বৰ বল, এইটো 2 নম্বৰ, 3 নম্বৰ, 4 আৰু 5, 6টা। পূৰা 6টা বল হৈ গৈছে সুন্দৰ। আৰু ইয়াৰ মই এতিয়া এটা শ্বেপ দিম। এয়া চাওক, ঠিক এইদৰে যেনেদৰে মই কৰিছোঁ ঠিক তেনেকৈ কৰিব। খুব সহজে হ'ব, সোনকালে হ'ব, খাবলৈ বৰ টেষ্টি। নিশ্চয় ধৰিব পাৰিছে নহয় মই কি বনাব লৈছোঁ। এয়া চাওক, এয়া হৈ গ'ল। আৰু এতিয়া এইটো মই ডুবাই দিম বেচনৰ ঘোলটোত। এইদৰে মই আটাইকেইটা বলৰে এইদৰে শ্বেপ দি পেলাই বনাই ল'ম। আপোনালোকে ইচ্ছা কৰিলে বেলেগ শ্বেপো দিব পাৰে। খুব লৰালৰি কৰিছোঁ, কাৰণ আধা ঘণ্টাৰ চেলেঞ্জ, সময় কমি আহি আছে। আৰু এতিয়া ভালদৰে এইদৰে ঘোলখিনি ইয়াত মিহলাই দি মই এটা এটাকৈ এই মিশ্ৰণটো তেলত দি যাম। এয়া উঠালোঁ আৰু তেলত দি দিলোঁ। 2টা দিলোঁ, আৰু দিম। এতিয়া ফ্লেমটো মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ দেই। এয়া চাওক, মিডিয়াম ল' ফ্লেম। এইটো ফ্লেমতে আমি এতিয়া ভাজিম। ইয়াত মই বাকীকেইটাও দি দিম, যিমানকেইটা আতে। মোৰ কেৰাহীখনত আৰু 2টা সুন্দৰকৈ আতিব, গতিকে বাকী 2টা মই ইয়াত দি দিম। খুব সহজে হয়, খুব সোৱাদৰ হয়, আৰু সোনকালে হয়। মোৰ যদি ভিডিঅ'টো ভাল পায়, লাইক কৰিব, যিমান পাৰে সিমান বন্ধু বান্ধৱী আপোনজনক শ্বেয়াৰ কৰিব। যদি মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই। আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় পায়। এতিয়া চাওক, গৰম তেলখিনি এইদৰে মই ওপৰত দি দিছোঁ। এনেকৈ দিলে মচমচীয়া হোৱাৰ লগতে ৰংটো বৰ ধুনীয়া হয়। আৰু কি হয় জানেনে, কম তেলতে হয়। নহ'লে কি হয়, এইবোৰ বস্তু বনালে বহুত তেল খোৱা যায়, আৰু স্বাস্থ্যৰ কাৰণে তেল মুঠিয়ে ভাল নহয়, সকলোৱে জানে।
গতিকে এইদৰে যদি বনায় স্বাস্থ্যসন্মত হ'ব, সোৱাদো হ'ব আৰু খুব কম সময়ৰ ভিতৰত আপুনি এটা বঢ়িয়া ৰিজাল্টটো পাব। আৰু মানুহেতো আপোনাৰ হাতৰ এই দ্ৰব্যবিধ খাই প্ৰশংসাৰে পঞ্চমুখ হ'ব। আৰু এইটো কি নিশ্চয় গম পাইছে নহয়নে? এয়া হৈছে চপ। মই কেইবাবাৰো এইদৰে লুটিয়াই দিছোঁ, নিশ্চয় মন কৰিছে আপোনালোকে। প্ৰায় 3-4বাৰ মই এইদৰে লুটিয়াই ভাজিছোঁ। কাৰণটো হৈছে কম তেলত ভাজিছোঁ আৰু ল' ফ্লেমত ভাজিছোঁ। দুটা হ'ব, এটা খুব হৈছে খুব মচমচীয়া হ'ব, সোৱাদ হ'ব, আনটো হৈছে ৰংটো বৰ ধুনীয়া হ'ব। এয়া চাওক, মই কেইবাবাৰো এইদৰে ওলোটাই ভাজিছোঁ। ৰংটো কি ধুনীয়া হৈছে দেখিছে? ৰংটো ধুনীয়া হোৱাৰ লগতে বৰ ধুনীয়া সুগন্ধি হৈ আহিছে। আৰু আমাৰ এয়া ৰেচিপিটো প্ৰায় তৈয়াৰ হৈয়ে গৈছে। লাহেকৈ মই এতিয়া উঠাম, বেলেগ এখন প্লেটত ৰাখিম আৰু অকণমান ইলটি কৰি দিওঁ বাৰু, তাৰপাছতে চাম। এয়া চাওক কি সুন্দৰ হৈছে। আৰু মই এতিয়া উঠাই ল'লোঁ এটা এটাকৈ, বাকীকেইটা মই এইদৰে ভাজি ল'ম। আপোনালোকে কেনে পালে মোৰ ভিডিঅ'টো জনাব দেই। এয়া 4টা ধুনীয়াকৈ হৈ গ'ল, আধা ঘণ্টা হৈ গ'ল। এতিয়া মই ফোন কৰোঁ মোৰ চেলেঞ্জ কৰাগৰাকীক, আৰু তেওঁ অহালৈকে মই এখন প্লেটত সজাওঁ। এয়া হ'ল চপ, কফি আৰু ঘৰত বনোৱা টমেট' চচ। ফোন কৰিছোঁ আৰু চেলেঞ্জ কৰাগৰাকী একদম আচৰিত যে এতিয়া 5 মিনিট বাকী। এয়া কি সুন্দৰ হৈছে, দেখিলে জিভাৰ পানী পৰে ন, মোৰে খাওঁ লাগিছে। নিশ্চয় ভিডিঅ'টো চাই ভাল পাব, আশা ৰাখিছোঁ। আকৌ আহিম এটা নতুন ভিডিঅ' লৈ। আৰু বিশেষ অনুৰোধ দেই, লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া কফিৰ সৈতে গৰম গৰম চপ আধা ঘণ্টাৰ ভিতৰত তৈয়াৰ।